Hello guys, welcome back to my YouTube channel Devojit Soikia. পুনৰবাৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। আজি দেওবাৰ বহুত ৰ'দ দিছে এয়া চাওক ৰ'দ অলপ বাহিৰলৈ ওলাই যোৱা প্লেনিং কৰিছো। চাও ক'ত যাও আপোনালোকে চাই থাকক ভিডিঅ'টো স্কিপ নকৰাকৈ। তো আহক আৰম্ভ কৰো ভিডিঅ'টো। স্কুটিখন ইয়াতে ধুনীয়াকৈ পাৰ্কিং কৰি দিলোঁ। এতিয়া ভিতৰলৈ যাওঁ আহকচোন। আমি বৰ্তমান আছোঁ এতিয়া ৰিলায়েন্স ডিজিটেলত। আপোনাৰ চকিডিঙি চাৰিআলিত আছে, ওচৰতে আছে ৰিলায়েন্স ডিজিটেল। তো আজি ব্লগটো বনোৱাৰ উদ্দেশ্যটো আছিল এয়াই, আমি ইয়াতে আহিছোঁ বস্তু এটা চাবলৈ আহিছোঁ। আপোনালোকক দেখাম বাৰু বস্তুটো কি হয়। তো চাওকচোন ভিডিঅ'টো। নমস্কাৰ ছাৰ, আমি এতিয়া আছোঁ ইয়াতে ৰিলায়েন্স ডিজিটেলত আছোঁ। তো ফ্ৰিজ এটা চাবলৈ আহিছিলোঁ। তো ইয়াৰে এইটো আমি পচন্দ কৰিছোঁ মানে হা। তো আপোনাৰ নামটো কি আছিলে? মোৰ নামটো লোকেশ দাস। তেখেতে মানে ফিচাৰ্ছবোৰ কৈ দিব কেনেকুৱা টাইপৰ হয় আৰু ফ্ৰিজটো ফিচাৰ্ছবোৰ কি আছে অকণমান আপুনি অলপ। এইটো আপোনাৰ চেমচাঙৰ ছিংগল ড'ৰ ফ্ৰিজ হয়, 92 লিটাৰ। ইয়াত আপোনাৰ 3 ষ্টাৰ ৰেটিঙৰ ৰেটিং 3 ষ্টাৰ পাই যাব। হয় হয়। আপোনাৰ ইয়াত যোনটো কম্প্ৰেচাৰটো ইউজ কৰা হৈছে, আপোনাৰ ডিজিটেল ইনভাৰ্টাৰ টেকনলজি কম্প্ৰেচাৰ ইউজ কৰা হৈছে। ইয়াৰ আপোনাৰ বেনিফিট এইটো পাব যে ইয়াৰ আপোনাৰ ইলেক্ট্ৰিচিটি কনজাম্পশ্যন বহুতে কম। হয় হয়। প্লাছ ইয়াত আপোনাৰ ষ্টেবিলাইজাৰ ফ্ৰী নালাগে, এইটো ফ্ৰী হয়। ষ্টেবিলাইজাৰ ফ্ৰী উইদাউট ষ্টেবিলাইজাৰ কাম কৰিব পাৰি। আৰু ইয়াত যোনটো ইলেক্ট্ৰিচিটি কনজাম্পশ্যন দুটা চিংগল বাল্বতকৈ কম। আৰু ইয়াত আপোনাৰ যোনটো হেৰি হয় কি বুলি কয় কালাৰটো ব্লু কালাৰ পাব। তলত বেছ ড'ৰ এখন আছে। এইটো ন বেছ ড'ৰ আছে। এইখনত আপোনাৰ ষ্টেণ্ডৰ কাম কৰিব, প্লাছ আপোনাৰ কিবা বস্তু ৰাখিব পাৰিব। ইয়াতে কিবা কিবি বস্তু শাক ধৰক কিবা আলু পিঁয়াজ এইবোৰ ৰাখিব পাৰিব। আদা অলপ থ'ব পাৰিব। হয় হয়। আৰু ভিতৰৰ ইণ্টেৰিয়ৰটো চাব পাৰে, বহুতো ধুনীয়া। এই ভিতৰখন আপোনাৰ এইটো হয় মানে আমাৰ ষ্টকটো ইয়াত নাথাকে প্ৰায়ভাগ, গোটেইকেইটা আমাৰ ষ্টকটো নাই বুলি আমি ডিছকাউণ্টটো মাৰ্কেটতকৈ সস্তা কৰি দিব পাৰোঁ।
এতিয়া কথাটো কি হ'ল, আমি যিটো ফ্ৰিজ পচন্দ কৰিছোঁ, কালাৰটো ব্লু কালাৰ আপোনালোকক দেখালোঁ। তো সেই ফ্ৰিজটো কি হ'ল, এতিয়া আমি অৰ্ডাৰ দিব লাগিব, বুকিং কৰিব লাগিব। বুকিং কৰাৰ পিছত 3 দিনমানৰ পিছত আমাৰ ঘৰত সেই বস্তুটো ডেলিভাৰী হৈ যাব। ইয়াৰ পৰাই ডেলিভাৰীটো কৰি দিব। এই বস্তুটো গুৱাহাটীৰ পৰা আহিব। গুৱাহাটীৰ পৰা আহোঁতে 2-3 দিনমান সময় লাগিব। তো চাওঁ, আমি আজি বুকিংটো কৰোঁ বুলি ভাবিছোঁ। বুকিং কৰি দিওঁ। নতুনকৈ আহিছে এইটো ফ্ৰিজটো, তো খুবেই ভাল বুলি কৈছে। তো লওঁ আৰু আমাৰ বুকিং হৈ গ'ল। কিবা ক'বা নেকি? নতুন বস্তু এটা লৈছোঁ, কেনেকুৱা লাগিছে? অৰ্ডাৰ দিছোঁ, এতিয়া মঙলবাৰ মানে পামহে। চাওঁ আৰু কি হয়, কিমান দিনৰ ভিতৰত আমি পাওঁ অৰ্ডাৰটো। এতিয়া তো ভাল লাগিছে ইয়াতে আহি। ফাৰ্ষ্ট টাইম লৈছোঁ ৰিলায়েন্স ডিজিটেলত, আৰু ষ্টাফখিনি খুবেই ভাল লাগিছে, বিহেভখিনি ভাল লাগিছে। তো চাই যাওঁ ভিডিঅ'টো আৰু কি পাৰোঁ আপোনালোকক। ৰিলায়েন্স ডিজিটেলৰ পৰা যাবলৈ ওলাইছোঁ। তো ৰিচিপ্টটো ল'লোঁ, বুকিং ৰিচিপ্ট হয় এইটো। আমি ৰিলায়েন্স ডিজিটেলৰ পৰা এইমাত্ৰ ওলাই আহিলোঁ। ওলাই আহি ৰুমলৈ গৈ আছোঁ। বহুত গৰম, ফটা চিটা ৰ'দ, ট্ৰেফিকত ৰখিব নোৱাৰি, বহুত গৰম। A few moments later. আজি যি গেলা গৰম, ৰাস্তাত আহি থাকোঁতে তৰমুজ পাইছিলোঁ। তো তৰমুজ আনিলোঁ, 2টা তৰমুজ আনিছিলোঁ। চুম্পিয়ে কাটি মেলি ৰেডি, এতিয়া খাম আৰু। আজি দেওৰীয়া ব্লগটো ইমানতে সামৰণি মাৰিছোঁ। তো যদি আপোনালোকে ভিডিঅ'টো ভাল পালে তো লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব চেনেলটো। তো আজিলৈ বাই বাই, থেংক ইউ অল।